প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা যোজনা আঁচনিৰ জৰিয়তে কিন্তু ভাৰতবৰ্ষৰ দুখীয়া মধ্যবিত্ত বা ধ্বনি চিৰণিৰ সকলো মানুহে আবেদন কৰিলে প্ৰতিদিনে পাঁচশ টকা ইয়াৰ লগতে এককালীন পোন্ধৰ হাজাৰ টকাৰ এটা সুবিধাও লাভ কৰিব গতিকে আপোনালোকে যদি প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা যোজনাৰ বাবে আবেদন কৰিব বিচাৰে কেনেকৈ আবেদন কৰিব পাৰিব কি কি নথি পত্ৰ লাগিব সকলো বিষয়বস্তু কিন্তু আজিৰ এই ভিডিঅ'ৰ মাধ্যমে আপোনালোকে জানিব পাৰিব ইয়াৰ লগতে কিন্তু এটা লিষ্ট দিয়া হৈছে সেই লিষ্টত থকা কেটেগৰীৰ মানুহকেই মানুহসকলেহে আবেদন কৰিব গতিকে ভিডিঅ'টো কিন্তু আপোনালোকৰ বাবে খুবেই হেল্পফুল খুবেই গুৰুত্বপূৰ্ণ সেয়ে আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব জয় ফ্ৰেণ্ডসকল প্ৰথমতে চাওক ইয়াতে কৈছে প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনি কেন্দ্ৰীয় চৰকাৰৰ তেৰ হাজাৰ কোটি টকাৰ অভিলাষী প্ৰকল্প এতিয়া ইয়াতে আৰু কিছুমান ডিটেইলছ দিয়া হৈছে নিকটৱৰ্তী ৰাজহুৱা কেন্দ্ৰ যাতে আপোনালোকে আবেদন কৰিব পাৰিব হিতাধিকাৰীসকল প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা প্ৰমাণ পত্ৰ আৰু পৰিচয় পত্ৰ প্ৰদান কৰা হ'ব আপোনালোকে ইয়াতে এপ্লাই কৰাৰ পিছত আপোনালোকে কাৰণ চাৰ্টিফিকেটো প্ৰদান কৰা হ'ব দক্ষতা বিকাশ আৰু প্ৰশিক্ষণ প্ৰদান কৰা হ'ব যন্ত্ৰ পাতি ক্ৰয় কৰাৰ বাবে আপোনালোকক পোন্ধৰ হাজাৰ টকা এটা দিয়া হ'ব দুটা পৰ্যায়ত তিনি লাখ টকা পৰ্যন্ত প্ৰদান কৰিব ইয়াৰ লগতে কিন্তু আপোনালোকে যেতিয়া নেকি ট্ৰেইনিংটো চলি থাকিব সেই সময়ত প্ৰতিদিনে পাঁচশকৈ টকা আপোনালোকক প্ৰদান কৰি থাকিব এতিয়া চাওক প্ৰথমতে যে কোনসকল ব্যক্তিয়ে বা কোনকেইটা কেটেগৰীত কাম কৰা মানুহে এই আঁচনিৰ বাবে এপ্লাই কৰিব পাৰিব অ'কে এতিয়া চাওক প্ৰথমত আছে কাঠ মিস্ত্ৰী যিসকলে কাঠৰ কাম কৰে নাও নিৰ্মাতাসকলে কৰিব পাৰিব অস্ত্ৰ শস্ত্ৰ নিৰ্মাতাসকল কমাৰ যিসকলে কামাৰ আছে তাৰপিছত আছে সাঁতুৰি আৰু সঁজুলি নিৰ্মাতাসকল তলা নিৰ্মাতাসকল সোণাৰী তাৰপিছত আছে মৃৎশিল্পী ভাস্কৰ্য শিল্পী মুচি বা জোতা চেণ্ডেলৰ নিৰ্মাতাসকল ৰাজমিস্ত্ৰী জুৰি মেদ বা ঝাৰু নিৰ্মাতাসকল পৰম্পৰাগতভাৱে পুতলা আৰু খেলৰ সামগ্ৰী নিৰ্মাতাসকল নাপিত মালা নিৰ্মাতা দুবা ডুবা আৰু তাৰপিছত ইয়াতে দৰ্জি আৰু মাছ ধৰা জাল নিৰ্মাতা এই যিসকল আছে এইসকলে এই আঁচনিৰ বাবে এপ্লাই কৰিব পাৰিব ঠিক আছে এতিয়া কথাটো হ'ল যে বহুত অংশ কৈ আছে যে চি এ চি আই ডি নোহোৱাকৈয়ে আপোনালোকে এই আঁচনিৰ বাবে এপ্লাই কৰিব পাৰিব যদি আপুনি তেনেকৈ ভাবি আছে সেইটো সম্পূৰ্ণ মিছা কিয়নো আপোনালোকে চি এছ চি আই ডি নোহোৱাকৈ কিন্তু ইয়াৰ বাবে এপ্লাই কৰিব নোৱাৰিব যেন হওক এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব সেই বিষয়ে দেখুৱাইছোঁ যদি আপুনি নিজে কৰিব নোৱাৰে তেনেক্ষেত্ৰত আপোনালোকৰ ঘৰৰ ওচৰে পাঁজৰে আপোনালোকে চি এছ চি চেণ্টাৰ দেখিবলৈ পাব সেই চেণ্টাৰসমূহত যায় আপোনালোকে ইজিলি এপ্লাই কৰিব পাৰিব আৰু এপ্লাই ফিজ মেক্সিমাম আপোনাৰ পৰা এশ টকা এটা ল'ব পাৰিব পঞ্চাছ টকা বা মেক্সিমাম এক্স তাতকৈ বেছি ল'ব নোৱাৰিব যেন হওক আপোনালোকে যদি আবেদন কৰিব বিচাৰে কেনেকৈ কৰিব পাৰিব এতিয়া মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাইছোঁ ভিডিওটো সম্পূৰ্ণকৈ চালে ভালকৈ বুজি পাব আপোনালোকে যদি প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা যোজনাৰ বাবে এপ্লাই কৰিব বিচাৰে তেনে ক্ষেত্ৰত ফাৰ্স্ট টাইম আপোনাকে প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা যোজনাৰ এই পৰ্টেলটো লৈ আহিব লাগিব তো এই পৰ্টেলটো লৈ অহাৰ লগে লগে আপোনাৰ সম্পৰ্ক ঠিক এনেকৈ আহি যাব অহার পিছত আপনাকে কেনেক এপ্লাই করবেন সে দেখ তার আগতে মানে স্কিম বেনিফিট দেখ অর্থাৎ আপনাদের এই স্কিমের জড়িয়ে কি সুবিধা পাব স্কিম বেনিফিট অপশনতে যেতিয়াই ক্লিক কৰিব ক্লিক কৰা লগে লগে আপোনাক দেখিব পাব যে আপাকে বিষয় কৰাৰ যদি এপ্লাই কৰে এখন সার্টিফিকেট লাভ কৰিব প্লাস ইয়াতে ছাত আপোনাক পাঁচ দিনৰ সাত দিনৰ 40 ঘণ্টা এটা ট্ৰেনিং দি যাব যতকী আপোনাৰ 15 দিনৰ এটা ট্ৰেনিং দি যাব আৰু যাৰ বিপৰীতে আপোনাক কিমান টকা হব যাব প্রতিদিনে 500 এন্ড আপোনাক টোটাল 15000 টকা এক্সট্রা কই পাব মানে আপোনাৰ যিকি দিন ট্ৰেনিং দি হব তাৰ বিপৰীতে আপোনাক ডেইলি 500 টকা লাভ কৰিব ইয়াৰ বিপৰীতে আপোনাক আকৌ 15000 টকা লাভ কৰিব ইয়ার উপরে আপনাকে কি সুবিধা পাবো এটা সব ক্রেডিট সাপোর্ট ক্রেডিট সাপোর্টত আপনাক প্রথমতে 1 লাখ টাকা লোন দিয়া হবো আর যেতে নেকি আপনাকে এপ্লাই করবো সেই সময়তে এই অপশনটা আইবো যদি আপনাক লোন তো লব বিচারে আর আপনার যত 5% ইন্টারেস্ট লাগিবো 18 মাহৰ ভিতৰত আপুনি এই টকাখিনি ৰিটার্ন কৰিব লাগিব ওকে তাৰ পিছত আপুনি যদি সেই টকাখিনি ৰিটার্ন কৰাৰ পিছত আকৌ লোন লব বিচাৰে তেতিয়া তেতিয়া সব 2 লাখ টকাৰ সেকেন্ড আপোনাক লোন পাবো যেটুনিকে আপোনাক

যেতিয়া আপোনালোকে এই অপচনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত কিন্তু এটা চাওক চি এছ চি আই ডি পাছৱৰ্ড খুজি আছে এণ্ড আপোনালোকে কেপচাৰটো ভাই চাইন ইন কৰিব লাগিব এটা চাওক যিসকলৰ হাতত নেকি চি এছ চি আই ডি আছে সেইসকলে ইয়াতে লগ ইন কৰিব পাৰিব চি এছ চি আই ডিৰ জৰিয়তে আৰু যিসকলৰ হাতত নেকি চি এছ চি আই ডি নাই সেইসকলে কি কৰিব লাগিব আপোনালোকৰ ওচৰৰ পাছৰে থকা চি এছ চি চেণ্টাৰত যায় কিন্তু আপোনালোকে চি এছ চি আই ডিৰ জৰিয়তে এপ্লাই কৰিব লাগিব চ' এতিয়া বহুতে হয়তো মোৰ হাতত মোৰ আগত চি এছ চি আই ডিটো খুজিব পাৰে মই কিন্তু আপোনালোকক চি এছ চি আই ডিটো এইটো কাৰণতে নেদো ইয়াৰ আগতে মই চি এছ চি আই ডি শ্বেয়াৰ কৰিছিলোঁ মই বহুত এটা ডাঙৰ প্ৰব্লেমত কৰিছিলোঁ যাৰ বাবে মই বৰ্তমান চি এছ চি আই ডি কাকো শ্বেয়াৰ নকৰোঁ তো চি এছ চি আই ডি বহাই যেতিয়া আপোনালোকে চাইন ইন অপচনত ক্লিক কৰিব চাইন ইন অপচনত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনাৰ চাইন ইন হৈ যাব লগ ইন কৰাৰ পিছত আপোনালোকৰ সন্মুখত ৰেজিষ্টাৰ নাও অপচনটো আহি যাব এতিয়া চাওক ইয়াতে সোধা হৈছে ইন দিয়াৰ এনি গভাৰ্মেণ্ট এমপ্লয়মেণ্ট উইডিন ইয়াৰ ফেমিলি আপোনালোকৰ পৰিয়ালৰ কোনো মানুহ

ফাৰ্ট টাইম ইয়াতে আপোনাৰ মোবাইল নম্বৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ যিটো নেকি আধাৰ কাৰ্ড সৈতে লিংক হৈছে সেই মোবাইল নম্বৰটো বহাব এণ্ড আপোনালোকে দ্বিতীয় অপশ্যন আপোনালোকে আধাৰ কাৰ্ডৰ নাম্বাৰ বঢ়াব এণ্ড আপোনালোকে এই যিটো অপশ্যন যিটো আছে ইয়াতে আপুনি আপোনাৰ এই কেপচাকোডটো এটা পাছত বহাই দিব লাগিব কেপচাকোড বহোৱাৰ পিছত ইয়াতে আপোনালোকে কিট লগাই দিব এণ্ড আপোনালোকে কণ্টিনিউ অপচনত ক্লিক কৰি দিব

অপচন আছে আপোনালোকৰ যোনটো হয় আপোনালোকে সেইটো ইয়াতে আপোনালোকে ন কৰি দিব যদি আপোনাকে ইয়াতে ইয়েছ কৰে তেনে ক্ষেত্ৰত আপোনাকে ইয়াতে আকৌ কেনেকুৱা ধৰণৰ দিব্যাংগজন আপোনাকে সেইটো কিন্তু ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব তো মই ইয়াতে ন কৰি দি আছো তাৰপিছত ইয়াতে সোধা হৈছে আৰ ইউ ডুইং বিজনেছ ইন চেম ষ্টেট আপোনাৰ যিটো ব্যৱসায় আপুনি যিটো কাম কৰে এই কামটো আপুনি আপোনাৰ যিটো ষ্টেট সেই ষ্টেটৰ যে নেকি তো আপোনালোকে এই আঁচনিৰ বিষয়ে নিশ্চয় জানে যে কোনসকলৰ বাবে এই আঁচনিটো তো আপোনালোকে ইয়াতে এইটো ইউজ কৰি দিব আৰু যদি আপোনালোকে বাহিৰ ষ্টেটত কৰিছে তেনেক্ষেত্ৰত নকৰিব তাৰপিছত ইয়াতে কৈছে আৰ ইউ ডুইং বিজনেচ ইন চেম ডিষ্ট্ৰিক্ট আপুনি যদি যিটো নেকি ডিষ্ট্ৰিক্ট আপোনাৰ আধাৰ কাৰ্ডত আছে সেই ডিষ্ট্ৰিক্টতো যদি আপোনালোকে কাম কৰে এইটো ইউজ কৰিব অন্যথা আপোনালোকে ন কৰিব তাৰপিছত আপোনালোকে মাইনৰিটি নেকি ইয়াতে চাওক যিসকল আছে হিন্দু সেইসকলে ইয়াতে মাইনৰিটিটো নকৰি ৰাখিব এইটো ইউজ কৰিব নালাগে আৰু যিসকল নেকি মুছলিম বৌদ্ধ খ্ৰীষ্টান তাৰপিছত জৈন আছে এইসকল হ'ল আপোনাৰ মাইনৰিটি সেইসকলে ইয়াতে ইউজ কৰিব তার পিছত ইয়াতে আছে সিলেক্ট পেনাল্টি যদি আপোনাকে এটু নো কৰে তেনে কাৰত আপোনাকে এই অপচনটো একো সিলেক্ট কৰিবলৈ নাই হিন্দু হকৰ বাবে আৰু যে আপোনাক কি আছে হেকল ইয়াতে কৰিব এণ্ড ইয়াৰ পৰা কোনটো ধৰণৰ মাইনৰিটি ইয়াতে চাওক যেনে কৈছে বাদ্ধিষ্ট খ্ৰীষ্টান জৈন মুছলিম শেক এনেকৈ বহুত কেটা অপচন আছে আপোনাক পৰ্যন্ত হয় এটো আপোনাকে দিব তার পিছত আপোনাকে আই যাব স্ক্রল ডাউন হৈ ইয়াতে আপোনাক দেখিব পাইছে কন্টাক্ট ডিটেলছ কন্টাক্ট ডিটেলছ ইয়াতে আপোনাৰ মোবাইল নম্বৰটো অলৰেডি আধাৰ কাৰ্ডৰ পৰা টিক কৰি লৈছে এণ্ড ইয়াতে আপোনাৰ আধাৰ কাৰ্ডৰ শেষৰ চাৰি সংখ্যা দেখিবলৈ পাব প্লাচ ইয়াতে আপুনি আপোনাৰ পেন কাৰ্ডৰ নাম্বাৰটো দিব পাৰে এইটো আপোনাৰ অপচনেল অ'কে এতিয়া চাওক ফেমিলি ডিটেইলছত আহি যাব আপোনালোকে ফেমিলি ডিটেইলছত আপোনালোকে কি কৰিব লাগিব ইয়াতে জাষ্ট আপুনি আপোনালোকৰ ৰেচন কাৰ্ডৰ নাম্বাৰটো বহাই দিব ৰেচন কাৰ্ডৰ নাম্বাৰ বহাই যেতিয়া আপুনি এড কৰিব এড কৰাৰ লগে লগে আপোনালোকৰ ৰেচন কাৰ্ডৰ যিসকল নেকি সদস্য আছে সকলো সদস্যৰ নাম অট'মেটিকলি তলত ডিটেক্ট কৰি ল'ব আৰু যদি আপুনি বিচাৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে কি কৰিব পাৰিব নিজে বাবেকৈ আপোনাৰ ফালৰ পৰা এটা এটাকৈ এড কৰিব পাৰিব এট ৰ' অপশ্যনত ক্লিক কৰি ঠিক আছে এইটো আপুনি মেনুৱেলি কৰিব পাৰিব বা আপুনি ৰেচন কাৰ্ডৰ জৰিয়তে ডাইৰেক্ট ইয়াতে অট'মেটিকেলি ডিটেক্ট কৰি ল'ব পাৰিব আপোনাৰ যোনটো সুবিধা হয় আপুনি সেই হিচাপত কৰি ল'ব অ'কে ৰেচন কাৰ্ড নাম্বাৰ বঢ়াই হেৰি কৰাৰ লগে লগে আহি যাব আৰু যদি আপোনালোকে মেনুৱেলী কৰিব বিচাৰে তেনেক্ষেত্ৰত আপোনালোকে ধৰক উদাহৰণ হিচাপে এট ৰ' অপশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াতে সেইজন ব্যক্তিৰ নাম লগতে মুৰব্বীজনৰ লগত কি ৰিলেশ্যন সেইটো আপোনাৰ ইয়াৰ পৰা চিলেক্ট কৰিব লগতে ইয়াতে আপোনাৰ সেইজন ব্যক্তিৰ আধাৰ কাৰ্ড নাম্বাৰটো বহাই দিব তো মোৰ ইয়াত দিয়াৰ প্ৰয়োজন নাই মই এইটো ডিলিট কৰি দিলোঁ মই জাষ্ট আপোনালোকক দেখুৱাই দিলোঁ এতিয়া আপোনালোকে স্কুল ডাউন হৈ অহাৰ পিছত ইয়াতে থাকক আপোনালোকৰ আধাৰ কাৰ্ডৰ পৰা আপোনাৰ এড্ৰেছটো ডিটেক কৰি ল'ব ঠিক আছে আপোনাৰ যে আধাৰ কাৰ্ড সেই আধাৰ কাৰ্ডৰ পৰা আপোনাৰ এড্ৰেছ ইয়াতে ডিটেক কৰি ল'ব আধাৰ কাৰ্ড এড্ৰেছ ষ্টেট ডিষ্ট্ৰিক্ট এণ্ড পিনক'ড মানে ডিটেক কৰি ল'ব তাৰ পিছত ইয়াতে আছে কাৰেন্ট এড্ৰেছ ইয়া ধৰক আপোনাৰ আধাৰ কাৰ্ডৰ যেটো এড্ৰেছ আছে হে এড্ৰেছ আৰু বৰ্তমান আপুনি যোত বকবাক কৰি আছে এড্ৰেছটো যদি সেম নহয় তেনে ক্ষেত্ৰত আপোনাকে আদার অপচনত ক্লিক কৰিব পাৰিব আৰু যদি সেম এড্ৰেছ আধাৰ কাৰ্ডৰ লগত মিল আছে তেনে ক্ষেত্ৰত আপোনাকে সেম এড্ৰেছ আধাৰ কাৰ্ডৰ যেটো আছে ইয়াতে ক্লিক কৰিব পাৰে বা আদার অপচনত ক্লিক কৰি কিন্তু আপুনি মেনুৱেলি বহাব পাৰিব তো মই ইয়াতে মেনুৱেলি মোৰ এড্ৰেছটো বহাই দি আছো

পাৰিব অকে মই ইয়াৰ পৰা ছিলেক্ট কৰিলো এতিয়া মই কি কৰিম ডিটেলছ কেনে যেতিয়া দি দিছো এতিয়া মই জাস্ট কি কৰিম এই যেটো নেক্সট অপচন দেখা লৈছে নেক্সট অপচনত ক্লিক কৰি দিম নেক্সট অপচনত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনে কোপাই হৈ যাব এটা সক আপুনি আপোনাৰ বেংকৰ একাউণ্ট ডিটেলছ দিব লাগিব তো ফার্স্ট টাইম এতিয়া আপোনাৰ বেংকৰ নেমটো সিলেক্ট কৰিব লাগিব আপোনাৰ যোনটো বেংক দিব বিচাৰিছে তো মই ইয়াতে মোৰ বেংকৰ নেমটো সিলেক্ট কৰি দিম ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব আপোনাৰ যোনটো বেংক হয় আপোনাৰ ইয়াৰ পৰা বিচাৰি লৈ সিলেক্ট কৰি দিব

সেই বিষয়ে ইয়াতে কথা হৈছে যদি আপোনালোকে লোনটো ল'ব বিচাৰে তেনেকৈতো ল'ব পাৰিব ইয়াতে কোৱা হৈছে যে এক লাখ টকাৰ লোন আপোনালোকে ল'ব পাৰিব য'ত নেকি আপোনাৰ ফাইভ পাৰ্চেণ্ট ইণ্টাৰেষ্ট লাগিব যিটো আপোনালোকে ওঠৰ মাহত ৰিটাৰ্ণ কৰিব লাগিব তাৰপিছত যদি আপোনালোকে আৰু ল'ব বিচাৰে তো আপোনালোকে দুই লাখ টকাৰ দ্বিতীয়বাৰৰ বাবে লোন পাব তাতো আপোনালোকৰ ফাইভ পাৰ্চেণ্ট ইণ্টাৰেষ্ট লাগিব আৰু যদি নেকি আপোনালোকে ত্ৰিছ মাহত ৰিটাৰ্ণ কৰিব লাগিব

নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ আহি গৈছে স্কিল ট্ৰেইনিং ত' স্কিল ট্ৰেইনিঙত ইয়াতে চাওক ইউ আৰ এলিজিবল ফৰ স্কিল ট্ৰেইনিং ফৰ ভেলু ট্ৰেইনিং প্ৰগ্ৰেম ইয়াতে আপোনালোকে বেছিক ফাইভ ডেইজ স্কিল ট্ৰেইনিং দিব লাগিব এণ্ড এডভান্স আপোনাৰ ফিফটিন ডেজ স্কিল ট্ৰেইনিং আপোনালোকে দিব লাগিব অৰ্থাৎ আপোনালোকে ট'টেল বিছ দিনৰ এটা ট্ৰেইনিং হ'ব য'ত পোন্ধৰ দিনৰ এটা ট্ৰেইনিং হ'ব য'ত আপোনালোকে ট'টেল পোন্ধৰ হাজাৰ টকা পাব ইয়াতে চাওক টুল কিট ইয়াতে চাওক ইউ আৰ ৰেজিষ্টাৰ এণ্ড স্কিল ট্ৰেইনিং চাৰ্টিফাইড ইউ উইল বি গিভেন আৰ এছ ফিফটিন থাউজেণ্ড ত' ইয়াতে চাওক আপোনালোকৰ যেতিয়া নেকি পোন্ধৰ দিনৰ ট্ৰেইনিং হ'ব এই ট্ৰেইনিংটো কমপ্লিট হোৱাৰ পিছত আপোনালোকক গেৰাণ্টি হিচাপে পোন্ধৰ হাজাৰ টকা এটা বৰ্তমান গেৰাণ্টি দি দিছে যে আপোনালোকে পোন্ধৰ হাজাৰ টকাটো লাভ কৰিব অ'কে এতিয়া স্কুল ডাউন হৈ গ'লো স্কুল ডাউন হৈ আহি মাৰ্কেটিং চাপৰ্ট ইয়াতে আপোনালোকে মাৰ্কেটিং চাপৰ্টৰ ডিটেইলছসমূহ দিব লাগিব প্লিজ চিলেক্ট দা মাৰ্কেটিং চাপৰ্ট কুৱেশ্যন ডেট এপ্লাই ইজ টু ইউৰ বিজনেছ এক্সপেঞ্চ ইউ মে বি চিলেক্ট মাল্টিপল ফাইল অপচন ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰিব লাগিব আপোনাৰ বিজনেছৰ ইয়াৰ পৰা আপোনালোকে মাল্টিপুল চিলেক্ট কৰিব পাৰিব যে আপোনালোকৰ বিজনেচটো কেনেধৰণৰ অন বৰ্ড ইউৰ প্ৰডাক্ট চাৰ্ভিচ ই কমাৰ্চ প্লেটফৰ্ম তাৰপিছত কোৱালিটি চাৰ্টিফিকেট তাৰপিছত তিনি নম্বৰত আছে পাৰ্টিচিপেট ইন এক্সিবিশ্যন এণ্ড ট্ৰেড হেডছ তাৰ পিছত লজিষ্টিক সাপোর্ট এনেকৈ কেবাটা অপচন আছে তো আপোনাক ইয়াৰ পৰা কেবাটাও সিলেক্ট কৰিব পাৰিব মাল্টিপল কৰিব পাৰিব বা এটা দুটাও কৰিব পাৰিব তাৰ পিছত ইয়াতে আপোনাক সেভ এন্ড নেক্সট অপচনত ক্লিক কৰিব পাৰে তো মই ইয়াতে নেক্সট অপচনত আকৌ ক্লিক কৰি দিলো নেক্সট অপচনত ক্লিক কৰাৰ লগে লগে ইয়াতে সব ডিক্লেৰেশ্বন আহি গৈছে এতিয়া মই মোৰ ডিক্লেৰেশ্বন মানে কমপ্লিট আহি গৈছে এতিয়া জাস্ট আপোনাক এবাৰ এই ডিটেলছ সমূহ কৰি চাব পাৰে কৰি সোৱাৰ পিছত ইয়াতে কিন্তু আপোনাক ফাইনাল সাবমিট কৰিব পাৰিব এতে সব মই ইয়াতে আই এগ্ৰি দা পি এম বিশ্বকৰ্মা ইয়াতে মই টিপ লগাই দিলো এণ্ড মই ইয়াতে কি কৰিম চাবমিট অপশ্যনত ক্লিক কৰি দিম চাবমিট অপশ্যনত যেতিয়া ক্লিক কৰিব আপোনাৰ কিন্তু ফাইনেলি আপোনাৰ এপ্লিকেশ্যনটো চাবমিট হৈ যাব ইয়াতে আপোনাৰ নিশ্চয় দেখিব আছে মোৰ কিন্তু ইয়াতে এপ্লিকেশ্যনটো চাবমিট হৈ গৈছে লগতে এপ্লিকেশ্যন নাম্বাৰটো আহি গৈছে